জাপানৰ হিৰোশিমাত অনুষ্ঠিত G7 বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বৰ সাতখনকৈ শক্তিশালী দেশৰ শীৰ্ষ নেতাই অংশ লোৱা বৈঠকত উপস্থিত থাকে প্ৰধানমন্ত্ৰীগৰাকী G7 বৈঠকৰ সময়তে জাপানৰ হিৰোশিমা শান্তি স্মাৰক উদ্যানত প্ৰধানমন্ত্ৰী মোদী আৰু অন্যান্য নেতাই হিৰোশিমা আক্ৰমণত নিহতলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে এই উদ্যানখন পাৰমাণৱিক আক্ৰমণৰ বলি হোৱা লোকসকলৰ স্মৃতিত নিৰ্মাণ কৰা হৈছে হিৰোশিমাত উপস্থিত হোৱাৰ পাছতে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক পৃথকে পৃথকে তেখেতে মিলিত হয় বিশ্বৰ কেইবাজনো শক্তিশালী নেতাৰ সৈতে জেলেনস্কি ইমানুৱেল মেক্ৰন ঋষি সুনাকৰ সৈতে মত বিনিময় কৰাৰ লগতে গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে জাপানৰ হিৰোশিমাত অনুষ্ঠিত G7 সন্মিলনত উপস্থিত হৈ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিক সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধৰ পাছত প্ৰথমবাৰলৈ দুয়োগৰাকী নেতাৰ মাজত বৈঠক অনুষ্ঠিত হয় জেলেনস্কিৰ সৈতে হোৱা বৈঠকৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধ কেৱল অৰ্থনীতি আৰু ৰাজনীতিৰ বিষয় নহয় ই হৈছে মানৱতাৰ বিষয় প্ৰধানমন্ত্ৰীৰ সৈতে বৈঠকৰ অন্তত ভলাডিমিৰ জেলেনস্কিয়ে কয় যে এই সংঘাত নিৰ্মূলৰ বাবে ভাৰতে সহায় কৰাৰ আশ্বাস প্ৰদান কৰিছে আৰু ইয়াৰে সৈতে সামৰিছো নিউজ কেন কিছু সময়ৰ পাছতে গীতাশ্ৰীৰ সৈতে চাওক মিড ডে 18 নমস্কাৰ জৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল